ডিব্ৰুগড়ত আৰ্তজনৰ কাষত জনতাৰ শিল্পী মহেন্দ্ৰ হাজৰিকা দিহিংথান গাঁৱত উপস্থিত হৈ বৰ্ণাঢ্যৰ পৰিস্থিতিৰ বুজ লৈ প্ৰদান কৰিলে সাহায্য। অসমৰ এজন স্বনামধন্য কণ্ঠশিল্পী হৈছে মহেন্দ্ৰ হাজৰিকা। শিশুৰ পৰা আবাল বিদ্ৰোহ বনিতালৈকে সকলোৰে মন জয় কৰা শিল্পীগৰাকীৰ গীতৰ সুৰৰ মায়াজালে সকলোকে মন্ত্ৰমুগ্ধ কৰি তোলে। আজি ডিব্ৰুগড়ত আৰ্তজনৰ কাষত জনতাৰ শিল্পী মহেন্দ্ৰ হাজৰিকা উপস্থিত হোৱা পৰিলক্ষিত হয়। রামরে দেখতে থকা রাবণ বধুতে যাই যদি যাই জীবন তু যাও সমুখরে খেনা পতি থমকি জিরালে কিনু হব খেনা নিয়ে ভাবিলে গুনিলে কলা কাকতি ফরিং নাখু গই আহ সজাগ জনতা আহ পুহরানুতা রামরে দেখতে থকা রাবণ বধুতে যাই যদি যাই জীবন সুখীপুরে আর তো না দেখে তিল মৃত্যুর অনেক সংবাদ সেই সংবাদ শুনিও বধির কিয় সেই সংবাদ শুনিও বধির কিয় সেই সংবাদ শুনিও বধির কিয় তই নকরিবি কিয় তোর শেষ প্রতিবাদ সংগ্রাম নেতি নাম জীবনরে ইতিহাস শিয়রে জয় জনতারে সংগ্রাম নেতি নাম জীবনরে ইতিহাস শিয়রে জয় জনতারে বলা কাকো কি ফরিং না কই অজাগ জনতা। ডিব্ৰুগড়ৰ দিহিংথান গাঁৱত বান খহনীয়াই সংহাৰী ৰূপ গ্ৰহণ কৰাত অঞ্চলবাসীয়ে হাহাকাৰ কৰিবলগীয়া হৈছে। এনে কৰুণ পৰিস্থিতিৰ মাজতেই শিল্পীগৰাকীয়ে ৰাইজৰ দুখ দুৰ্দশাৰ সমভাগী হোৱাৰ মানসেৰে উপস্থিত হৈহি ডিব্ৰুগড়ত অসম ভীমসেনা নামৰ সামাজিক অনুষ্ঠানটোৱে দিহিংথানৰ নৈপৰীয়া অঞ্চলটোত আয়োজন কৰা বান সাহাৰ্য বিতৰণ অনুষ্ঠানত উপস্থিত থাকি মহেন্দ্ৰ হাজৰিকাই বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ বিষয়ে বুজ লৈ বানাক্ৰান্ত ৰাইজৰ দুখৰ সমভাগী হয়। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী বানাক্ৰান্ত ৰাইজৰ কাষত উপস্থিত হোৱাৰ লগে লগেই ৰাইজেও আঁকোৱালি লয় বিপ্লৱী গীতৰ শিল্পীগৰাকী। য'ত সহজ সৰল খাটি খোৱা গণজীৱনটো থাকে সেইসকলৰ খবৰ লৈ লোৱাটো দায়িত্ব আৰু খবৰ ল'ব পালে ভাল লাগে। এতিয়া বিভিন্ন দল সংগঠনে তেখেতসকলৰ সৈতে সহযোগিতা আগবঢ়াইছে। এই বানাক্ৰান্তসকলৰ মাজত গৈ আহাৰেই হওক বা বস্ত্ৰই হওক কিবাকিবি সাধাৰণ হ'লেও অলপ অলপ দ্ৰব্য আগবঢ়াইছে। গতিকে তাৰ ক্ষেত্ৰত এতিয়া ইয়াত আজি দিহিংথান গাঁৱত অসম ভীমসেনাৰ পৰা তেখেতসকলে এইখিনি যা যোগাৰ কৰি লৈ আহিছে। তাত বিশেষভাৱে ৰাইজৰ সৈতে এই বানাক্ৰান্তসকলৰ সৈতে সহযোগ কৰি তেখেতসকলৰ দুখ দুৰ্দশা বা পোৱা নোপোৱা ইত্যাদি অনুভৱ কোৱাৰে পাবৰ কাৰণেও মই আহি গ'লোঁ। বৰ্ণাঢ্য ৰাইজৰ সৈতে গীত গাই গাই মত বিনিময় কৰে মহেন্দ্ৰ হাজৰিকাই। সুদূৰ গুৱাহাটীৰ পৰা যাত্ৰা আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তত বান সাহাৰ্য বিতৰণ কৰি অসম ভীমসেনাই অন্তিমটো শিবিৰ ডিব্ৰুগড় জিলাত অনুষ্ঠিত কৰি সামৰণি মাৰে। দিহিংথানৰ বান শিবিৰত প্ৰায় 200+ বানাক্ৰান্ত পৰিয়াললৈ চাউল দাইলকে ধৰি বিভিন্ন খাদ্য সামগ্ৰী আৰু বস্ত্ৰ বিতৰণ কৰে সামাজিক অনুষ্ঠান অসম ভীমসেনাই। অসম ভীমসেনা আচলতে এয়া এটা সুযোগ প্ৰয়াস। আমি অনুসূচিত জাতি জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীসকলৰ সামগ্ৰীৰ উন্নয়ন সম বিকাশ আৰু সম অধিকাৰৰ স্বাৰ্থত কাম কৰা এটা উমৈহতীয়া সংগঠন আৰু আজি আমি উপস্থিত হৈছোঁহি অসম ভীমসেনাৰ আমাৰ ডিব্ৰুগড় জিলা সমিতিৰ সহযোগত এই দিহিংথান গাঁৱৰ বান বিধ্বস্ত ৰাইজৰ মাজত। আমি পৰ্যাপ্ত পৰিমাণে এটা আমাৰ সুযোগ প্ৰয়াস আমি তেখেতলোকলৈ লৈ আহিছোঁ কিছুমান খাদ্য সামগ্ৰী লগতে বস্ত্ৰ আৰু আমি তেখেতলোকক আজি বান বিধ্বস্ত অঞ্চলত মনৰ বুজ লৈছোঁ
আমি উপস্থিত আছো আর আমার এই অভিযান অব্যাহত থাকিব। আর আমার এই অভিযানত আজি সফলভাবে আমার সহায় করবলে ওলাই আছে সকলরে পরিচিত জনতার শিল্পী মানুষের গান গোয়া মহেন্দ্র হাজরিকা ডাঙরিয়াও আজি আমার মজাত আছে। আমি সুদূর গুয়াহাটির আহি আমার আজি ইয়াতে আজি বর্ষ বান বিধ্বস্ত অঞ্চলত আমার এই সাহায্য বিতরণ অনুষ্ঠানটা সফল সমাপ্তি ঘটিব। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকাল 10।